আপোনালোকে জানে যে আমাৰ নিৰ্বাচনৰ আগতে আমি 19 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিছিলোঁ। আৰম্ভ কৰিছিলোঁ 830 টকা দি, এইবাৰ আমি 1000 টকা দিলোঁ, 1000ৰ পিছত 1250 টকা দিলোঁ। এইবাৰ আমি সিদ্ধান্ত লৈছিলোঁ যে আৰু 7 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিম। ছিলেকশ্যন হৈ গ'ল, এফিডেফিট চহী হৈ গ'ল, অহা 10 ছেপ্টেম্বৰৰ দিনত আমি আৰু 7 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি বেংক একাউণ্টত আমি টকা পঠোৱাৰ আমি ব্যৱস্থা কৰিম। তেতিয়া আমাৰ কিমান হৈ যাব? 19 লাখ আৰু 7 লাখ, আমাৰ প্ৰায় 26 লাখ হ'ব। আৰু এই 26 লাখে থানঠিত পোৱাৰ লগে লগে আমি অসমত আৰু 7 লাখ লোকক আমি অৰুণোদয় আঁচনি দিম। তাৰমানে 35 লাখ ফেমিলিক আমি অৰুণোদয় আঁচনি দিম। আৰু এইবাৰ আমি কি কৰিম, এই যে 1250 টকা আমি অৰুণোদয় দিছোঁ, লাহেকৈ এই অৰুণোদয় আমি 1400 টকালৈকে লৈ যাম। অৰ্থাৎ নতুন বা পুৰণি সকলোৱে বেংক একাউণ্টত মাহত 1400 টকা মাহেকী পোৱা আৰম্ভ কৰিব।